নমস্কাৰ স্বাগতম জনাইছোঁ মোৰ অন্য এটা ৰেচিপি ভিডিঅ'লৈ আজি ব্ৰইলাৰ মাংস এটা ৰেচিপি লৈ আহিছোঁ মোৰ নিজৰ ষ্টাইলত বনোৱা ৰেচিপিটোৰ বাবে মই লৈছোঁ ব্ৰইলাৰ মাংস মাংসখিনি ভালকৈ ধুই লৈছোঁ আদা নহৰু খুন্দি লৈছোঁ দুটা পিঁয়াজ কাটি লৈছোঁ আলু দুটা নিমখ হালধি মিঠাতেল নৰসিংহ পাত আৰু মিট মছলা আৰু ধনিয়া গুড়ি এইকেইটা বস্তু দিয়ে মই ৰেচিপিটো বনাম Thank you.
মোৰ এই ৰেচিপিটো চাই কেনে পালে কমেণ্ট কৰি জনাব। খাবলৈ বহুত টেষ্টি হয়, একেবাৰে চিম্পল, বেছি মছলাও দিয়া নাই, সৰু ল'ৰা ছোৱালীও খাব পাৰিব। এবাৰ বনাই খাই চাব যিসকলে এনেদৰে বনাই খোৱা নাই।